দৰঙৰ ঢোলাত উদ্ধাৰ বহুকেইটা গৰু। উন্দুলাঝাৰ গাঁৱৰ ৰাইজে উদ্ধাৰ কৰিলে গৰু ভৰ্তি ট্ৰাক। ডোলাৰ উন্দুলাঝাৰ গাঁৱৰ ৰাস্তাত ৰৈ থকা অৱস্থাত গৰু ভৰ্তি ট্ৰাকখন প্ৰত্যক্ষ কৰে স্থানীয় লোকে। প্ৰায় 28টা গৰু থকা বুলি ৰাইজে সন্দেহ কৰিছে। ৰাইজৰ সন্দেহ উপজাত লগে লগে খবৰ দিয়ে আৰক্ষী। ঘটনাস্থলীত ঢোলা আৰক্ষীয়ে উপস্থিত হৈ ট্ৰাকখন থানালৈ লৈ যায়। ইফালে গৰু ভৰ্তি ট্ৰাকখনৰ নম্বৰ হৈছে AS21C9567। আৰক্ষী উপস্থিত হোৱাৰ পূৰ্বেই ড্ৰাইভাৰ হেণ্ডিমেন পলায়ন কৰে ঘটনাস্থলীৰ পৰা। ইফালে কোনে কি উদ্দেশ্যৰে গৰুসমূহ ক'ৰ পৰা কলৈ আনিছিল এতিয়াও জানিব পৰা হোৱা নাই। আৰক্ষীৰ তদন্তহে পোহৰলৈ আহিব সমগ্ৰ ঘটনাৰ ৰহস্য। দৰঙৰ পৰা জাহেৰ আলী আহমেদৰ ৰিপৰ্ট, IND365।